নমস্কাৰ আজি ভিডিঅ'টোত ক্লাছ 11 আৰু 12ৰ কমপ্লিট বায়'লজিৰ 180+ MCQ আলোচনা কৰিম। প্ৰথমে আমি ক্লাছ 11ৰ কেইটামান MCQ আলোচনা কৰিম। প্ৰথম প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য এক্সপেনশ্যন অফ ICBN? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰ পিছৰ প্ৰশ্নটো ইণ্ডিয়ান বোটানিকেল গাৰ্ডেন চিটুৱেটেড ইন। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো বায়'নমিয়েল নমেনক্লাচাৰ কনচিষ্ট অফ টু নেমছ দিছ আৰ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰটো ৰেড ডাটা বুকছ আৰ প্ৰডিউচড বাই। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰটো shows the correct sequence of taxonomic categories in descending order. ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো which of the following is an exception of Monera kingdom? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ভাইৰাছ। ইয়াৰ পিছৰটো The blue green algae are also referred as. ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ চাইনোবেক্টেৰিয়া। ইয়াৰ পিছৰ প্ৰশ্নটো According to five kingdom classification, which of the following does not contain nuclear membrane? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি মনেৰা। ইয়াৰ পিছৰ প্ৰশ্নটো red tides in sea appear due to. ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো বেচিক ইউনিট অৰ স্মলেষ্ট টেক্সন অফ টেক্সনমি ক্লাছিফিকেশ্যন ইজ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ স্পেচিছ। ইয়াৰ পিছৰ প্ৰশ্নটো লাইকেনছ শ্ব'। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰ প্ৰশ্নটো হুইচ ওৱান অফ দ্য ফলোয়িং ডাজ নট হেভ ফ্লেজিলেটেড মেল গেমিট? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ৰেড এলগি। ইয়াৰ পিছৰ প্ৰশ্নটো এলগি ইউজ ইন স্পেচ প্ৰগ্ৰাম ইজ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি ক্লৰেলা। ইয়াৰ পিছৰ প্ৰশ্নটো আগাৰ আগাৰ ইজ কমাৰ্চিয়েলি অবটেইন ফ্ৰম। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ৰেড এলগি। তাৰপিছৰ প্ৰশ্নটো গেমি আৰ এছেক্সুৱেল ৰিপ্ৰডাক্টিভ বডিজ অফ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোয়িং ইজ এ পেৰাচাইট? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি এণ্টামিবা হিষ্টৰেটিকা। ইয়াৰ পিছৰটো হুইচ অফ দ্য ফলোয়িং এনিমেলছ ইজ এ মেম্বাৰ অফ ফাইলাম নাইডেৰিয়া? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি জেলিফিছ। তাৰপিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোয়িং ইজ এ লিভিং ফয়জেল?
ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি লিমুলাছ। ইয়াৰ পিছৰ প্ৰশ্নটো পিন্না ইজ নট ফাউণ্ড ইন ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো এনিমেল হেভিং 4 চেম্বাৰ্ড হাৰ্ট বাট ইজ কোল্ড ব্লাডেড। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ক্ৰক'ডাইল। তাৰ পিছৰ প্ৰশ্নটো কোলাৰ চেলছ আৰ ফাউণ্ড ইন ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ স্পঞ্জেছ। ইয়াৰ পিছৰটো স্পাইন্স ইন কেকটাছ আৰ ডিউ টু ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ মডিফিকেশ্যনছ অফ লিভছ। ইয়াৰ পিছৰটো হুইচ অফ দ্য ফলোইং ইজ এন এক্সাম্পল অফ পিনেটলি কম্পাউণ্ড লেভ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি নিম। ইয়াৰ পিছৰটো ফ্ৰী চেণ্ট্ৰেল প্লেচেণ্টেশ্যন ইজ ফাউণ্ড ইন ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰটো ৰেডিয়েল চিমেট্ৰি ইজ ফাউণ্ড ইন দ্য ফ্লাৱাৰ্ছ অফ ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰটো ৰুটছ প্লে ইনচিগনিফিকেণ্ট ৰোল ইন এবজৰ্পশ্যন অফ ৱাটাৰ ইন ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি পিষ্টিয়া। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য লেয়াৰ জাষ্ট বিল' দ্য এপিডাৰ্মিছ ইন এন মন'কট ষ্টেম ইজ ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰ প্ৰশ্নটো এপিডাৰ্মেল টিচু চিষ্টেম ইজ ডিৰাইভড ফ্ৰম ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰ প্ৰশ্নটো ৰেডিয়েল ভাস্কুলাৰ বাণ্ডুল কেৰেক্টাৰিষ্টিকলি অকাৰ ইন ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। এতিয়া 30 নম্বৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ মেড আপ অফ ডেড চেলছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। 31 নম্বৰটো ফ্লোটিং ৰুটছ আৰ কেৰেক্টাৰিষ্টিক অফ ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। 32 নম্বৰ প্ৰশ্নটো হোৱাট ইজ দ্য মেইন ফাংচন অফ কানেক্টিভ টিচু। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। 33 নম্বৰটো হুইচ টিচু ফৰ্মছ দ্য আউটাৰ কভাৰিং অফ দ্য বডি এণ্ড লাইনছ বডি কেভিটিছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰটো হুইচ কানেক্টিভ টিচু ষ্ট'ৰছ ফেট ইন দ্য বডি। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। এতিয়া 35 নম্বৰটো হুইচ পাৰ্ট অফ দ্য নিউৰন ৰিচিভছ ইম্পালছ ফ্ৰম আদাৰ নিউৰনছ।
ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ডেনড্ৰাইটছ। ইয়াৰ পিছৰ প্ৰশ্নটো হোৱাট ইজ দ্য ফাংচন অফ চিলিয়াটেড এপিথেলিয়াম? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি মুভমেণ্ট অফ মিউকাছ। ইয়াৰ পিছৰটো দ্য ষ্ট্ৰাকচাৰেল এণ্ড ফাংচনেল ইউনিট অফ নাৰ্ভাছ টিছু ইজ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি নিউৰন। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য পাৱাৰ হাউচ অফ চেল ইজ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি মাইট্ৰকণ্ড্ৰিয়া। ইয়াৰ পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ ফাউণ্ড ইন বথ প্লেণ্ট এণ্ড এনিমেল চেলছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি মাইট্ৰকণ্ড্ৰিয়া। 40 নম্বৰটো হুইচ অফ দ্য ফলোইং ইজ ৰেছপনচিবল ফৰ দ্য চিনথেচিছ অফ প্ৰটিনছ ইন দ্য চেল? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ৰাইবজমছ। এতিয়া 41 নম্বৰটো হোৱাট ইজ দ্য ফাংচন অফ লাইচোজমছ ইন এ চেল? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ডাইজেশ্যন অফ ৱেষ্ট মেটেৰিয়েল। 42 নম্বৰটো হুইচ অৰ্গেনেলি ইজ ৰেছপনচিবল ফৰ পেকেজিং এণ্ড মডিফাইং প্ৰটিনছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি গলগি এপাৰেটাছ। ইয়াৰ পিছৰটো দ্য মনোমাৰ অফ প্ৰটিনছ ইজ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি এমাইনো এচিড। ইয়াৰ পিছৰটো হুইচ অফ দ্য ফলোইং ইজ এন এক্সাম্পল অফ এ ষ্ট'ৰেজ পলিছেকেৰাইড ইন প্লেণ্টছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ষ্টাৰ্চ। ইয়াৰ পিছৰটো হোৱাট ইজ দ্য বণ্ড বিটুইন টু এমাইনো এচিডছ ইন এ প্ৰটিন কল্ড? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি পেপটাইড বণ্ড। ইয়াৰ পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ দ্য প্ৰাইমেৰী চ'ৰ্চ অফ এনাৰ্জি ফৰ প্লেণ্টছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি কাৰ্বহাইড্ৰেটছ। 47 নম্বৰটো দ্য ষ্ট'ৰেজ ফৰ্ম অফ গ্লুক'জ ইন এনিমেলছ ইজ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ গ্লাইক'জেন। এতিয়া 48 নম্বৰটো হুইচ ফেজ অফ দ্য চেল চাইকেল ইনভলভছ দ্য ৰেপ্লিকেশ্যন অফ DNA? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি এছ ফেজ। ইয়াৰ পিছৰ প্ৰশ্নটো হোৱাট ইজ দ্য ইন ৰিজাল্ট অফ মাইট'চিছ ইন এনিমেল চেলছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। এতিয়া 50 নম্বৰটো হুইচ ফেজ অফ মাইট'চিছ ইনভলভছ দ্য ছেপাৰেশ্যন অফ ছিষ্টাৰ ক্ৰমেটিডছ এণ্ড দেয়াৰ মুভমেণ্ট টু অপ'জিট প'লছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি এনাফেজ। ইয়াৰ পিছৰ প্ৰশ্নটো ডিউৰিং হুইচ ফেজ অফ চেল চাইকেল ডাজ চাইট'কাইনেচিছ টাইপিকেলি অকাৰ?
ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি টেলোফেজ। ইয়াৰ পিছৰটো প্ৰটিন সিনথেসিস টেক্স প্লেচ ইন ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি G1 and G2 phases। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য মেইন ফাংচন অফ ফ্লোয়েম ইজ ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ট্ৰান্সপৰ্ট অফ ফুড। ইয়াৰ পিছৰটো দ্য আপাৰ মুভমেণ্ট অফ ৱাটাৰ থ্ৰু দ্য প্লেণ্টছ ইজ প্ৰাইমেৰিলি ডিউ টু ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ট্ৰেন্সপিৰেশ্যন পুল। 55 নম্বৰটো হুইচ পাৰ্ট অফ দ্য প্লেণ্ট ইজ ৰেছপনচিবল ফৰ দ্য এবজৰ্পশ্যন অফ ৱাটাৰ এণ্ড মিনাৰেলছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ৰুটছ। তাৰপিছৰ প্ৰশ্নটো দ্য প্ৰচেছ অফ ৱাটাৰ মুভিং ফ্ৰম দ্য ৰুট হেয়াৰ্ছ ইনটু দ্য জাইলেম ইজ কল্ড ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ অছম'চিছ। 57 নম্বৰটো ইন এ প্লেণ্ট দ্য প্ৰাইমেৰী ৰুল অফ ষ্ট'মাটা ইজ টু ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি এলাউ গেছ এক্সচেঞ্জ। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য প্ৰচেছ বাই হুইচ প্লেণ্টছ এবজৰ্ব মিনাৰেলছ ফ্ৰম দ্য ছইল ইজ ন'ন এজ ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ এক্টিভ ট্ৰান্সপৰ্ট। 59 নম্বৰটো হুইচ অফ দ্য ফলোয়িং এলিমেণ্টছ ইজ ইছেঞ্চিয়েল ফৰ দ্য ফৰ্মেশ্যন অফ ক্ল'ৰ'ফিল। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি মেগনেছিয়াম। ইয়াৰ পিছৰটো দ্য ডেফিচিয়েঞ্চি অফ হুইচ নিউট্ৰিয়েণ্ট ক্ৰজেছ ক্ল'ৰিচিছ ইন প্লেণ্টছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি আইৰণ। 61 নম্বৰটো হুইচ নিউট্ৰিয়েণ্ট ইজ ৰেছপনচিবল ফৰ ৰেগুলেটিং ষ্ট'মেটেল অপেনিং এণ্ড ক্ল'জিং। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ পটাছিয়াম। 62 নম্বৰটো দ্য ডেফিচিয়েঞ্চি অফ হুইচ এলিমেণ্ট কজেছ দ্য ফৰ্মেশ্যন অফ ব্ৰাউন স্পটছ অন লিভছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি পটাছিয়াম। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য চাইট অফ লাইট ডিপেণ্ডেণ্ট ৰিয়েকশ্যনছ ইন দ্য ক্ল'ৰ'প্লাষ্ট ইজ ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি থাইলকইড মেমব্ৰেন। 64 নম্বৰটো দ্য কেলভিন চাইকেল টেক্স প্লেচ ইন দ্য ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰপিছৰটো হুইচ পিগমেণ্ট ইজ প্ৰাইমেৰিলি ৰেছপনচিবল ফৰ দ্য গ্ৰীণ কালাৰ অফ প্লেণ্টছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ক্ল'ৰ'ফিল। তাৰপিছৰ প্ৰশ্নটো দ্য এনাৰ্জি ইউজড ইন কেলভিন চাইকেল কামছ ফ্ৰম ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰটো ইন দ্য C4 পাথৱে
The fast stable product is ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো ইন হুইচ পাৰ্ট অফ দ্য চেল ডাজ গ্লাইকলাইচিছ অকাৰ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰ পিছৰ প্ৰশ্নটো ইন হুইচ পাৰ্ট অফ দ্য চেল ডাজ দ্য ক্ৰেবছ চাইকেল টেক প্লেচ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰটো হুইচ অফ দ্য ফলোয়িং কম্পাউণ্ডছ ইজ ইউজ এজ এ ষ্টাৰ্টিং মেটেৰিয়েল ইন দ্য ক্ৰেবছ চাইকেল। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি এচিটাইল কোৱা। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য ফাংচন অফ NAD+ and FAD in cellular respiration is to ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ট্ৰান্সপৰ্ট ইলেক্ট্ৰনছ। 72 নম্বৰটো The enzyme that helps in the conversion of pyruvate to acetyl-CoA is ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰ প্ৰশ্নটো The region of the plant where cell division takes place is known as ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰ প্ৰশ্নটো The process of elongation of cells is mainly regulated by which plant hormone? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰপিছৰটো The movement of plant parts in response to light is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। 76 নম্বৰটো The phenomenon where plants respond to gravity is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। 77 নম্বৰটো Which of the following hormones is mainly responsible for the breaking of dormancy in seeds? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো The site of gas exchange in the lungs is ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰটো Which of the following structures is responsible for the movement of air into the lungs? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো The volume of air remaining in the lungs after a forceful exhalation is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। 81 নম্বৰটো The exchange of gases between the blood and tissue is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰটো The formula to calculate the total lung capacity is ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো
Which of the following is not a digestive enzyme? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰটো which of the following enzymes is responsible for the digestion of starch? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰটো which of the following is the main site of nutrient absorption in the human body? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰটো where is bile stored in the human body? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি গল ব্লাডাৰ। 87 নম্বৰটো the pH of the stomach is mainly maintained by the secretion of ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। 88 নম্বৰটো what is the liquid part of blood called? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ প্লাজমা। পিছৰ প্ৰশ্নটো which of the following is responsible for the clotting of blood? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। 90 নম্বৰ প্ৰশ্নটো which type of blood vessel carries blood away from the heart? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰটো the SA node is located in ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো the valve between left atrium and the left ventricle is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো what is the functional unit of kidney? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি নেফ্ৰন। 94 নম্বৰটো the process of reabsorption in the kidney occurs mainly in the ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো which of the following structures in the nephron is involved in the filtration of blood? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো what is the primary function of the loop of Henle? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো which hormone controls the reabsorption of water in the kidneys? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ADH। ইয়াৰ পিছৰ প্ৰশ্নটো what is the functional unit of skeletal muscle? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি sarcomere। 99 নম্বৰটো which part of the skeletal muscle cell stores calcium ions? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি।
ইয়াৰ পিছৰ প্ৰশ্নটো What is the name of the joint between the skull bones? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ইয়াৰ পিছৰটো The attachment between a muscle and a bone is made by ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি টেণ্ডনছ তাৰ পিছৰ প্ৰশ্নটো The edge zone of a sarcomere contains ইয়াৰ উত্তৰটো হ'ল অপশ্যন বি ইয়াৰ পিছৰ প্ৰশ্নটো Which of the following is the insulating layer around an axon? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ইয়াৰ পিছৰ প্ৰশ্নটো The gap between two neurons is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ সাইনেপছ 105 নম্বৰ প্ৰশ্নটো Which part of the brain is responsible for coordination and balance? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ইয়াৰ পিছৰ প্ৰশ্নটো The protective covering of the brain and spinal cord is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ইয়াৰ পিছৰ প্ৰশ্নটো Which of the following is a component of the brainstem? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি মিডব্ৰেইন 108 নম্বৰটো Which gland is known as master gland of the endocrine system? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি পিটুইটাৰী ইয়াৰ পিছৰ প্ৰশ্নটো Which of the following is the main function of the thyroid hormone? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ কণ্ট্ৰোল অফ মেটাবলিজম ইয়াৰ পিছৰ প্ৰশ্নটো Which of the following hormones is involved in the regulation of calcium metabolism? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি পেৰাথাইৰয়ড হৰমন ইয়াৰ পিছৰ প্ৰশ্নটো Which of the following hormones is responsible for the release of milk in lactating females? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ইয়াৰ পিছৰ প্ৰশ্নটো Which of the following hormones is involved in the regulation of blood pressure? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি এল্ডোষ্টেৰন এতিয়া আমি ক্লাছ 12ৰ কেইটামান এমচিকিউ আলোচনা কৰিম প্ৰথম প্ৰশ্নটো হ'ল The fusion of male and female gametes is called ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ তাৰ পিছৰ প্ৰশ্নটো Which of the following is the correct sequence of events in sexual reproduction in plants? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি তাৰ পিছৰ প্ৰশ্নটো The fusion of male and female gametes forms a
ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰপিছৰটো হুইচ অফ দ্য ফলোইং অৰ্গানিজমছ আণ্ডাৰগ'জ বাইনেৰী ফিজন। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। পিছৰ প্ৰশ্নটো দ্য মেল গেমিট ইন হিউমেনছ কণ্টেইনছ হাউ মেনি ক্ৰম'জমছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰপিছৰটো হুইচ অফ দ্য ফলোইং অৰ্গানিজমছ এক্সিবিটছ এছেক্সুৱেল ৰিপ্ৰডাকশ্যন থ্ৰু স্প'ৰ ফৰ্মেশ্যন। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰপিছৰটো দ্য ট্ৰেন্সফাৰ অফ পলেন ফ্ৰম দ্য এন্থাৰ টু দ্য ষ্টিগমা ইজ কল্ড। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰপিছৰটো হুইচ অফ দ্য ফলোইং ইজ এন এক্সাম্পল অফ এ ইউনিচেক্সুৱেল ফ্লাৱাৰ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰপিছৰটো দ্য ফাৰ্টিলাইজড এগ ইন প্লেণ্টছ ইজ কল্ড। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰপিছৰটো হুইচ পাৰ্ট অফ দ্য ফ্লাৱাৰ বিকামছ দ্য ফ্ৰুইট। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো ৱেৰ ডাজ ফাৰ্টিলাইজেশ্যন অকাৰ ইন হিউমেনছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰপিছৰ প্ৰশ্নটো হুইচ হৰমন ইজ ৰেছপনচিবল ফৰ অভুলেশ্যন। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰপিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং হৰমনছ মেইনটেইনছ প্ৰেগনেঞ্চি। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰপিছৰ প্ৰশ্নটো দ্য হৰমন ৰেছপনচিবল ফৰ দ্য মিল্ক চিক্ৰেশ্যন ইন ফিমেলছ ইজ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰপিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ এ মেথড অফ কণ্ট্ৰাচেপশ্যন। ইয়াৰ উত্তৰটো হৈছে অল অফ দ্য এবভ। তাৰপিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ এ পাৰ্মানেণ্ট মেথড অফ কণ্ট্ৰাচেপশ্যন। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ দ্য মেইন কম্পনেণ্ট অফ দ্য ইমাৰ্জেঞ্চি কণ্ট্ৰাচেপ্টিভ পিল। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰপিছৰ প্ৰশ্নটো হু ইজ ন'ন এজ দ্য ফাদাৰ অফ জেনেটিক্স। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰ প্ৰশ্নটো হোৱাট ইজ দ্য বেচিক ইউনিট অফ ইনহেৰিটেন্স। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰপিছৰ প্ৰশ্নটো ইন এ ডি হাইব্ৰিড ক্ৰছ দ্য F2 জেনেৰেশ্যন উইল শ্ব' এ ফিন'টাইপিক ৰেচিঅ' অফ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ।
তাৰ পিছৰ প্ৰশ্নটো হোৱাট ইজ দ্য ফিনোটাইপিক ৰেচিঅ' অবটেইন ইন দ্য F2 জেনেৰেশ্যন ইন এ মনোহাইব্ৰিড ক্ৰছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰ পিছৰ প্ৰশ্নটো দ্য ষ্ট্ৰাকচাৰ অফ DNA was discovered by ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰ পিছৰ প্ৰশ্নটো হোৱাট ইজ দ্য বেচিক ইউনিট অফ DNA? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰ পিছৰটো ইন DNA adenine pairs with ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰ পিছৰ প্ৰশ্নটো দ্য প্ৰচেছ অফ ট্ৰেন্সক্ৰিপশ্যন ইনভলভছ দ্য চিন্থেচিছ অফ ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰ পিছৰটো হুইচ অফ দ্য ফলোয়িং ইজ দ্য চিকুৱেন্স অফ ইভেন্ট ইন দ্য চেণ্ট্ৰেল ডগমা অফ মলেকুলাৰ বায়'লজি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰ পিছৰটো হোৱাট ডাজ এ কডন ইন mRNA স্পেচিফাই? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰ পিছৰটো ইন ইউকেৰিয়াটিক চেল ট্ৰেন্সক্ৰিপশ্যন অকাৰ্ছ ইন দ্য ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰ পিছৰ প্ৰশ্নটো হু ইজ ন'ন এজ দ্য ফাদাৰ অফ ইভলিউশ্যন? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। 30 নম্বৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোয়িং ইজ এন এক্সাম্পল অফ ডিভাৰ্জেণ্ট ইভলিউশ্যন? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। 31টো হুইচ অফ দ্য ফলোয়িং ইজ এন এক্সাম্পল অফ এ homologous structure? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰ পিছৰ নম্বৰটো হুইচ অফ দ্য ফলোয়িং ডিজিজ ইজ কজড বাই বেক্টেৰিয়া? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ টিউবাৰকুলোচিছ। তাৰ পিছৰ প্ৰশ্নটো দ্য ডিজিজ কজড বাই দ্য ডেফিচিয়েঞ্চি অফ ভিটামিন ডি ইজ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। তাৰ পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোয়িং ইজ এ ভেক্টৰ বৰ্ন ডিজিজ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰ পিছৰ প্ৰশ্নটো হুইচ পাৰ্ট অফ দ্য বডি ইজ প্ৰাইমেৰিলি এফেক্টেড ইন এইডছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। 36 নম্বৰটো হুইচ ইজ দ্য কজেটিভ এজেণ্ট অফ দ্য ডিজিজ টাইফয়েড? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোয়িং ইজ এ জেনেটিকেলি মডিফাইড গ্ৰুপ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ বিটি কটন। তাৰ পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোয়িং ইজ নট এ কমনলি ইউজ টেকনিক ফৰ প্লেণ্ট ব্ৰিডিং? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি জেনেটিক ক্লোনিং। ইয়াৰ পিছৰটো
The process of producing plants from a small piece of plant tissue is known as ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি টিস্যু কালচাৰ। তাৰ পিছৰ প্ৰশ্নটো হোৱাট ইজ দ্য ৰোল অফ ৰিজ'বিয়াম ইন এগ্ৰিকালচাৰ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ইট হেল্পছ ইন নাইট্ৰজেন ফিক্সেশ্যন। 41 নম্বৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং মাইক্ৰবছ ইজ ইউজড ইন দ্য প্ৰডাকশ্যন অফ এণ্টিবায়'টিক্স? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি পেনিচিলিয়াম। 42 নম্বৰটো পেনিচিলিয়াম ইজ এ টাইপ অফ ইয়াৰ উত্তৰটো হৈছে ফাংগাছ। তাৰপিছৰটো হুইচ অফ দ্য ফলোইং মাইক্ৰ অৰ্গানিজমছ ইজ ইউজড ইন দ্য প্ৰডাকশ্যন অফ ইনচুলিন? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি এস্কেৰেচিয়া কলাই। তাৰপিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ এ ৰেষ্ট্ৰিকশ্যন এনজাইম ইউজ ইন ৰিকম্বিনেণ্ট DNA টেকনলজি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য প্ৰচেছ অফ ইন্ট্ৰডিউচিং ফৰেন DNA ইনটু এ হোষ্ট চেল ইজ কল্ড? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ট্ৰেন্সফৰ্মেশ্যন। 46 নম্বৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং এনজাইমছ ইজ ৰেছপনচিবল ফৰ কাটিং দ্য DNA এট স্পেচিফিক চাইটছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ৰেষ্ট্ৰিকশ্যন এণ্ডনিউক্লিয়াছ। ইয়াৰ পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ এ টুল ইউজ টু এম্প্লিফাই স্পেচিফিক DNA ছিকুৱেঞ্চেছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি PCR। 48 নম্বৰ প্ৰশ্নটো দ্য প্ৰচেছ অফ ছেপাৰেটিং DNA ফ্ৰেগমেণ্টছ বেছড অন দেয়াৰ চাইজ ইজ কল্ড? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি জেল ইলেক্ট্ৰফৰেচিছ। 49 প্ৰশ্নটো হুইচ অফ দ্য ফলোইং এনজাইম ইজ ইউজড ফৰ জইনিং DNA ফ্ৰেগমেণ্টছ টুগেডাৰ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি লাইগেছ। তাৰপিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ইজ এ কমন ভেক্টৰ ইউজ ইন ৰিকম্বিনেণ্ট DNA টেকনলজি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ প্লাজমিডছ। ইয়াৰ পিছৰটো দ্য প্ৰচেছ অফ ক্ৰিয়েটিং মাল্টিপল কপিজ অফ এ জিন ইজ কল্ড? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি এম্প্লিফিকেশ্যন। ইয়াৰ পিছৰ প্ৰশ্নটো দ্য ফৰ্মুলা ফৰ এক্সপনেনচিয়েল পপুলেশ্যন গ্ৰথ ইজ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো হুইচ অফ দ্য ফলোইং ফেক্টৰ্ছ ইজ নট এ বায়'টিক ফেক্টৰ ইন দ্য ইক'ছিষ্টেম? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি টেম্পাৰেচাৰ। ইয়াৰ পিছৰটো হোৱাট ইজ দ্য প্ৰাইমেৰী ফেক্টৰ ৰেছপনচিবল ফৰ দ্য ফৰ্মেশ্যন অফ ডিফাৰেণ্ট বায়'মাছ? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি টেম্পাৰেচাৰ। ইয়াৰ পিছৰটো
The pyramid of energy is always upright because ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। ইয়াৰ পিছৰ প্ৰশ্নটো The producers in an ecosystem are ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। তাৰ পিছৰটো The amount of energy transferred from one topic level to the next in an ecosystem is approximately ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ 10%। ইয়াৰ পিছৰ প্ৰশ্নটো The unit of measurement of biomass in an ecosystem is ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰ প্ৰশ্নটো A pyramid of numbers is always upright in a ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি গ্ৰাছলেণ্ড ইক'চিষ্টেম। ইয়াৰ পিছৰ প্ৰশ্নটো Which of the following is true for a pyramid of biomass in an aquatic ecosystem? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি It is always inverted। 61 নম্বৰটো Which of the following is the correct sequence of energy transfer in an ecosystem? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ 62 নম্বৰটো Which of the following is the largest biodiversity hotspot in India? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ 63 নম্বৰটো Which of the following is an example of ex situ conservation? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি 64 নম্বৰটো The Chipko movement was related to ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰটো The term sustainable development means ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি। ইয়াৰ পিছৰটো The layer of the atmosphere that protect Earth from the ultraviolet radiation is ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ 67টো Which of the following gases is primarily responsible for the depletion of the ozone layer? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি। ইয়াৰ পিছৰটো The greenhouse effect is caused by ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ। তাৰ পিছৰ প্ৰশ্নটো Which of the following is a renewable resources? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি সোলাৰ এনাৰ্জি। তাৰপিছত 70 নম্বৰটো The major cause of acid rain is ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ 71 নম্বৰটো
Which of the following is an example of a non-renewable resource? ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি কইল 72 নম্বৰটো Which of the following is an example of solid waste pollution? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ প্লাষ্টিক বেগছ আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ